छात्र छात्री आज आम इंग्लिश ग्रामार विभव सम्पर्क आलोचना करम लोग इतिम्य आगर पाठ अग्लिभार सम्पर्क जानी ये विभव कईटा अर्थात एम इज आर वाज वे अग्लि भार्व सविस्तार सन्निविष्ट हो किंतु अग्लिरी भार्वत यार अर्थ केवल है इत्यादि बुझावर कारण व्यवहार करा है बी भार्वर अर्थ केवल है नई टेन्सर क्षेत्र व्यवहार करा है सीएह जनेक अग्लि भार्व हिसाब से एम इज आर वाज इतना व्यवहार हम आई एम ए स्टूडेंट हि इज ए डॉक्टर इत्यादि बुझावर कारण है আছে বুজাবৰ কাৰণেহে ব্যৱহাৰ কৰা হৈছে তাত কোনো হি যে ডক্টৰ বুলি কওঁতে তাত কোনো টেন্সৰ কথা নাই এই বাক্যটো তেওঁ এজন চিকিৎসক হয় সেইটো অগ্লিভাৱ হিচাপে তাত ব্যৱহাৰ হৈছে কিন্তু আজি আমি সেই অগ্লিভাৱৰ লগত সন্নিবিষ্ট হৈ থকা পাঁচটা ভাৰ্ব বি ভাৰ্ব হিচাপে আমি ছেপাৰেটকৈ আলোচনা কৰিব বিচাৰিছোঁ বি ভাৰ্ব পাঁচটা সেই পাঁচটা টেন্স অনুসৰিনো ই কেনেকুৱা ধৰণৰ কোন টেন্সত কি আছে এই কথাটো জানিবৰ কাৰণে আমি এটা অতি সহজে বুজি পাব পৰা আমি এটি বিষয় তোমালোকৰ লগত আলোচনা কৰিব বিচাৰিছোঁ তোমালোকে গাঁৱত বাৰু দুগৰাকী বিয়া কৰা মানুহ দেখিছানে নিশ্চয় দেখিছা এতিয়া আমি তেনেকুৱা এটা কাহিনীৰে এই বিভাগটো তোমালোকক মানৱ পথত স্থায়ী হ'বৰ কাৰণে মই বুজাব বিচাৰিছোঁ ধৰি লোৱা হ'ল বি এজন মতা মানুহ বিয়ে কি কৰিছিল বহুদিনৰ আগতে সীতা নামৰ এগৰাকী তিৰোতাক বিয়া কৰাইছিল সীতাক বিয়া কৰালে সীতাৰ ফালৰ পৰা আগতে তাৰমানে সীতা তাৰ পৰা দুটা ভাৰ্বৰ দুটা সন্তান জন্ম হ'ল তাৰ নাম হ'ল ওৱাজ আৰু উৱে কিছুদিন সীতাৰ লগত থকাৰ পিছত কিবা কাৰণত বিয়ে তাৰ পৰা গুচি আহিল সীতাই অকলে থাকিল আহি বেলেগ এটা ঠাইত কি কৰিলে বিয়ে আকৌ ৰীতা নামৰ এগৰাকী বিয়া কৰালে যাৰ লগত তেওঁ বৰ্তমান আছে ৰীতাক বিয়া কৰালে ৰীতাৰ ফালৰ পৰা কি হ'ল এই এম ইজ আৰ এই তিনিটা সন্তান জন্ম হ'ল এতিয়া এইকেইটা যেতিয়া জন্ম হ'ল জন্ম হোৱাৰ পিছত এই বি বেলেগ সীতাও বেলেগ ৰীতাও বেলেগ কিন্তু তিনিওজনকে ধৰি লোৱা গাঁৱত যদু নামৰ এজনে এটা পাৰ্টি দিছিল সেই পাৰ্টিলৈ তিনিওজনকে মাতিছিল মতাৰ পিছত আমি প্ৰথমতে লগ পালোঁ সীতাক সীতাক লগ পাই সুধিলোঁ সীতা বা ভাল মোৰ ল'ৰা ছোৱালীকেইটা সীতাই তেতিয়া আমাক কি বুলি ক'ব মোৰ ল'ৰা ছোৱালী দুটা ওৱাজ আৰু উৱে হ'ল এতিয়া কিছু সময়ৰ পিছত সেই বিবাহ মানে বা পাৰ্টিলৈ ৰীতা আহিল ৰীতাকো লগ পালোঁ অ' ৰীতা বাই ভালনে বহুত দিন লগ পোৱা নাই তোমাৰ ল'ৰা ছোৱালী কি এতিয়া ৰীতাই কি বুলি ক'ব তিনিটা বুলি ক'ব কি কি বুলি ক'ব এম ইজ আৰ বুলি ক'ব হ'লনে হ'ল এতিয়া কিছু সময় আৰু পিছত এই বি কাই আকৌ আহিল বি কাই আহিল বি কাইক লগ পালোঁ অ' বি কাই তোমাৰ ভালনে বহুত দিন লগ পোৱা নাই কোৱাচোন তোমাৰ খা হ'ব তোমাৰ ল'ৰা ছোৱালীকেইটা এই বিয়ে কি বুলি ক'ব এতিয়া দুটা বুলি ক'ব নে এতিয়া বৰ্তমান ৰীতাৰ লগত য'ত আছে তেওঁ এমি যায় এই তিনিটা বুলি ক'ব এতিয়া নিশ্চয় তেওঁ তিনিটা বুলি নক'ব তেওঁ কেইটা বুলি ক'ব পাঁচটা বুলি ক'ব কিন্তু সীতাই পাঁচটা বুলি ক'ব পাৰিলেনে নোৱাৰিলে কেইটা বুলি ক'লে দুটা ৰীতাই পাঁচটা বুলি ক'ব পাৰিলেনে নোৱাৰিলে এমি যায় তিনিটা বুলি ক'লে গতিকে সেয়েহে আমি গম পালোঁ যে বি ভাৰ্বৰ ৰূপ দুটা আছে এটা প্ৰেজেণ্ট টেন্স আৰু এটা পাষ্ট টেন্স যে প্ৰেজেণ্ট টেন্সত এম ই যায় অৰ্থাৎ ৰীতাৰ ফালৰ ৰীতা ল'ৰা ছোৱালীকেইটা বৰ্তমান তেওঁৰ লগত আছে কাৰণে আমি এম ই যায় প্ৰেজেণ্ট টেন্স আৰু আগৰজনীক আমি সীতা পাষ্ট টেন্স কৰিলোঁ ওৱাজ আৰু উৱে গতিকে আমি এতিয়া গম পালোঁ যে বিভাগৰ ৰূপ দুটা এটাক প্ৰেজেণ্ট টেন্স বুলি কোৱা হয় এটাক পাষ্ট টেন্স বুলি কোৱা হয় প্ৰেজেণ্ট টেন্সত এম ই যায় আৰু পাষ্ট টেন্সত ওৱাজ আৰু উৱে এতিয়া আমি যে এই বিভাগ পাঁচটা এইকেইটা ক'ত ব্যৱহাৰ হয় এই কথাটো আমি জানিব লাগিব এই বিভাগ ব্যৱহাৰ সাধাৰণতে হয় টেন্সৰ ক্ষেত্ৰত
সাধারণতে আমি জানো যে কন্টিনিউয়াস টেন্স কৰিবৰ কাৰণে সেন্টেন্সত যেতিয়া আমি কন্টিনিউয়াস টেন্সৰ এটা সেন্টেন্স বনাব লাগিব তেতিয়া আমাক এই বি ভাব লাগিবই। এই বি ভাব নহয় তেতিয়াহ'লে আমি কোনো মেইন ভাবৰ পাছত আই এন জি যোগ কৰিব নোৱাৰোঁ। আই এন জি যোগ কৰিবলৈ হ'লে আমি কি কৰিব লাগিব, বি ভাব তাত বহুৱাবই লাগিব। এতিয়া ধৰি লোৱা যে প্ৰেজেণ্ট টেন্সৰ ক্ষেত্ৰত প্ৰেজেণ্ট কণ্টিনিউৱাছ কৰিবৰ কাৰণে এম ই জাৰ লাগিব, পাষ্ট কণ্টিনিউৱাছ কৰিবৰ কাৰণে ৱাজ ৱেৰ লাগিব, ফিউচাৰ কণ্টিনিউৱাছ কৰিবৰ কাৰণে কিন্তু আকৌ বিটো নিজে আহিব। গতিকে সেইটো টেন্সৰ ক্ষেত্ৰত ব্যৱহাৰ ব্যৱহাৰ হ'ল। আৰু দ্বিতীয়টো ব্যৱহাৰ হ'ব ভইচৰ ক্ষেত্ৰত, যেতিয়া আমি এক্টিভ ভইচৰ পৰা পেচিভ ভইচলৈ কোনো এটা বাক্য ভইচ চেঞ্জ কৰিব লাগিব, তেতিয়া ছাবজেক্টৰ পিছত এক্টিভ ভইচৰ বাক্যটো পেচিভ হ'ব, যেতিয়া অবজেক্টটো ছাবজেক্টৰ হ'বলৈ আহিব, ছাবজেক্টৰ পাছত এটা বি ভাব লাগিব, তেতিয়া আমাক টেনচন হৈ বি ভাবৰ ব্যৱহাৰ লাগিব। এই দুটা বিষয়ৰ ওপৰতে, বিশেষকৈ টেন্সৰ ক্ষেত্ৰত আৰু ভইচ চেঞ্জৰ ক্ষেত্ৰত আমাক বি ভাবৰ ব্যৱহাৰ আমি কৰিব লাগিব বা আমি পাম আগলৈ। সেয়েহে আমি আজি তোমালোকৰ বি ভাবৰ সম্পৰ্কে কেৱল আমি আজি পাত্ৰত আলোচনাহে কৰিছোঁ, পৰৱৰ্তী পৰ্যায়ত আমি টেন্সৰ বি ভাব কেনেধৰণে ব্যৱহাৰ হয় এই সম্পৰ্কে আমি বহলভাৱে আলোচনা কৰিম। আজিলৈ আমি পাঠটো ইমানতে সামৰণি মাৰিছোঁ। তোমালোকে কথাখিনি গুৰুত্ব সহকাৰে ল'বা। সকলো ছাত্ৰ ছাত্ৰীলৈকে মই পুনৰবাৰ ধন্যবাদ জনাই পৰৱৰ্তী নতুন এটা পাঠৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ।